জ্ঞান পাণ্ডাই সেবা বোর্ডৰ ক্লাস টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি বছৰে অনুষ্ঠিত কৰাৰ দৰে এইবাৰো অনুষ্ঠিত কৰিছে জ্ঞান পাণ্ডাই স্কলাৰশ্বিপ টেষ্ট। এই টেষ্ট ঘৰতে বহি কোনো ৰেজিষ্ট্ৰেচন ফিজ নিদিয়াকৈ মোবাইলৰ পৰা দিব পাৰিব। হয় ষ্টুডেণ্টছ, জ্ঞান পাণ্ডাই 2021, 2022, 2023 চনৰ দৰে এই বছৰো অৰ্থাৎ 2024 চনতো অনুষ্ঠিত কৰিছে জ্ঞান পাণ্ডাই স্কলাৰশ্বিপ টেষ্ট, য'ত তোমালোকক সৰ্বমুঠ 50,000 টকা পুৰস্কাৰ হিচাপে দিয়া হ'ব। আৰু এই টেষ্টটো দিবৰ বাবে তোমালোকে ক'তো যোৱাৰ প্ৰয়োজন নাই, ঘৰত বহিয়েই মোবাইলৰ পৰা এই টেষ্টটো দিব পাৰিবা। নিজৰ মোবাইল নহ'লে মা দেউতাৰ বা ওচৰ চুবুৰীয়াৰ মোবাইল লৈও এই টেষ্টটো দিব পাৰিবা। গতিকে এই সুবিধাৰ লাভ উঠাবলৈ প্লে ষ্টোৰৰ পৰা আজি ডাউনলোড কৰা জ্ঞান পাণ্ডাই এপ।